এসএস রাজামৌলির হীরক জিলিকিল আন এক কীর্তি। সম্মানীয় গোল্ডেন গ্লোবট জিলিকিল রাজামৌলির আর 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 নাচু নাচু This is the first nomination and first win for this writing team. They win their Golden Globe tonight for their music and lyrics. মহাকাব্যিক সিনেমাখনৰ নাটু নাটু শীৰ্ষক গীতটোৱে লাভ কৰিলে গোল্ডেন গ্লোব বঁটা। শ্ৰেষ্ঠ মৌলিক গীতৰ গোল্ডেন গ্লোব নাটু নাটুলৈ। লছ এঞ্জেলেছত আয়োজিত বঁটা প্ৰদান অনুষ্ঠানত স্বমহিমাৰে উজ্বলিল পৰিচালক এছ এছ ৰাজামৌলি, জুনিয়ৰ এন টি আৰ ৰামচৰণ আৰু সংগীত পৰিচালক এম এম কিৰাৱানী। উল্লেখ্য যে লেডি গাগা আৰু টেইলৰ ছুইফ্টৰ দৰে বিশ্ব প্ৰসিদ্ধ গায়কক অতিক্ৰমী গোল্ডেন গ্লোব নাটু নাটুলৈ। শ্ৰেষ্ঠ মৌলিক গীতৰ শিতানত নাটু নাটুৰ লগতে আছিল টেইলৰ ছুইফ্টৰ কেৰলিনা, লেডি গাগাৰ হোল্ড মাই হেণ্ড আৰু ব্লেক পেন্থাৰ চিনেমাৰ লিফ্ট মি আপ গীত। এইকেইটা গানক পৰাস্ত কৰি গোল্ডেন গ্লোব বঁটা জিনিলে কালা ভৈৰৱ, ৰাহুল চিপ্লেগাঞ্জে কণ্ঠদান কৰা নাটু নাটুৱে। ব্লকবাষ্টাৰ চিনেমা আৰ আৰ আৰৰ সংগীত এম এম কিৰাৱানী। স্বাভাৱিকতে গোল্ডেন গ্লোবৰ মঞ্চত ভৰি দি গৰ্বিত কিৰাৱানী। যোৱা বছৰ মাৰ্চত মুক্তি লাভ কৰা আৰ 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 ছবিখনে বিশ্বজুৰি উপাৰ্জন কৰিছে প্ৰায় 1200 কোটি টকা। এইবাৰ সন্মানীয় গোল্ডেন গ্লোব বঁটা লাভে অনন্য নজিৰ স্থাপন কৰিলে ব্লকবাষ্টাৰ আৰ আৰ আৰে। শ্ৰেষ্ঠ বিদেশী ভাষাৰ শিতানতো মনোনয়ন লাভ কৰিছিল ৰাজামৌলিৰ অমৰ সৃষ্টি আৰ আৰ আৰে। অৱশ্যে আৰ আৰ আৰক অতিক্ৰমী আৰ্জেণ্টিনা 1985 চিনেমাখনে জয় কৰিলে শ্ৰেষ্ঠ বিদেশী ভাষাৰ ছবিৰ গোল্ডেন গ্লোব বঁটা। ইপিনে টীম আৰ আৰ আৰক অভিনন্দন পপ ষ্টাৰ ৰিহানাৰ। শুভেচ্ছা আৰু অভিনন্দন জনালে বিগ বি অমিতাভ বচ্চনেও। লক্ষণীয় যে নাটু নাটু গীতৰ দৃশ্যগ্ৰহণ হৈছিল ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি জেলেনস্কিৰ প্ৰাসাদত। ২০২১ চনৰ আগষ্ট মাহত ৰাষ্ট্ৰপতি জেলেনস্কিৰ চৰকাৰী বাসভৱনৰ সন্মুখত সম্পন্ন হৈছিল গীতটোৰ দৃশ্যাংশ শ্বুটিং। গীতটোৰ শ্বুটিং সম্পন্ন হোৱাৰ কেইমাহমান পাছতে ৰাছিয়াই আক্ৰমণ কৰিছিল ইউক্ৰেইনক। বৰ্তমান বিশ্বজুৰি সমাদৃত হৈছে নাটু নাটু গীত। এইবাৰৰ শ্ৰেষ্ঠ ছবিৰ গোল্ডেন গ্লোব বঁটা লাভ কৰিলে দ্য ফেবল মেনছে। ষ্টিভেন স্পিলবাৰ্গে লাভ কৰে শ্ৰেষ্ঠ পৰিচালকৰ গোল্ডেন গ্লোব। শ্ৰেষ্ঠ অভিনেতাৰ গোল্ডেন গ্লোব পালে অষ্টিন বাটলাৰে। সেইদৰে কেইন ব্লাংকেটে লাভ কৰে শ্ৰেষ্ঠ অভিনেত্ৰীৰ গোল্ডেন গ্লোব। এণ্টাৰটেইনমেণ্ট ডেস্ক, প্ৰাগ নিউজ।